হেল্ল' ফ্ৰেণ্ডছ, আপুনি জানি আচৰিত হ'ব যে আমাৰ ভাৰতবৰ্ষতো এনে বহুতো ৰহস্যময় ঠাই আছে যিবোৰৰ ৰহস্য আজিলৈ উদ্ঘাটন হোৱা নাই আৰু এই ঠাইবোৰৰ বিষয়ে আজিও বহুতো লোক অজ্ঞান। আজি আমি আলোচনা কৰিম এনে এখন হ্ৰদৰ বিষয়ে যিখন হ্ৰদলৈ গ'লে মানুহ হেৰাই যায় আৰু আমোদজনক কথা এইটোৱে যে এই হ্ৰদখন আমাৰ অসমৰ কাষতে। তেন্তে বন্ধুসকল, আজি আমি এই হ্ৰদটোৰ বিষয়ে কিছুমান নজনা কথা জানো আহক। বন্ধুসকল, মই সুহেব আৰু আপুনি চাই আছে জানো আহক ইউটিউব চেনেল। ভিডিঅ'টি শেষলৈ চাব, লগতে চেনেলটি ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। মোৰ মতে আপোনালোকে বহুতে নাজানে যে ভাৰতবৰ্ষ আৰু ম্যানমাৰৰ সীমান্তত এটা ৰহস্যময় হ্ৰদ আছে আৰু এই ঠাইখনত নিজৰ ৰহস্যময় ঘটনাবোৰৰ বাবে প্ৰসিদ্ধ। এই হ্ৰদটোৰ নামৰ আঁৰত এটা পুৰণি ঘটনা জড়িত। ঘটনাটোৰ অনুসৰি দ্বিতীয় বিশ্বযুদ্ধৰ সময়ত এই ঠাইত এটা ৰহস্যময় ঘটনা সংঘটিত হৈছিল, য'ত আমেৰিকান এয়াৰ ফ'ৰ্চৰ এজন পাইলটে নিজৰ উৰাজাহাজখনক এই হ্ৰদটোক এখন সমতল ভূমি হিচাপে ভাবি ইমাৰ্জেঞ্চি লেণ্ডিং কৰাইছিল। ফলত জাহাজখন ধ্বংস হোৱাৰ লগতে বহুতো লোকৰ মৃত্যু হৈছিল আৰু তেতিয়াৰ পৰাই এই হ্ৰদটোক দ্য লেক অফ ন' ৰিটাৰ্ণ নামেৰে জনা যায়। আপোনালোকক কৈ দিওঁ যে এই হ্ৰদটো অৰুণাচল প্ৰদেশৰ সীমান্তত অৱস্থিত। এই হ্ৰদটোৰ লগত আন বহুতো ৰহস্যময় ঘটনা জড়িত হৈ আছে। কোৱা হয় যে দ্বিতীয় বিশ্বযুদ্ধৰ সময়তে আমেৰিকান আৰু জাপানী সৈন্যৰ যুদ্ধ হৈ আছিল। তেতিয়া জাপানী সৈন্যই সমগ্ৰ অসমৰ অধীন কৰিব বিচাৰিছিল, কিন্তু জাপানৰ এই বুদ্ধি বিফল কৰিবলৈ আগতীয়াকৈ এটি বিশাল আমেৰিকান সৈন্যৰ দল অসমৰ ফালে পঠোৱা হ'ল। এই সৈন্যবাহিনী দলটোক এই হ্ৰদৰ ৰাস্তাৰে ম্যানমাৰৰ ফালে পঠোৱাবলৈ বুদ্ধি কৰা হ'ল। কিন্তু আচৰিত কথা এইটোৱে যে এই সম্পূৰ্ণ আমেৰিকান দলটো যেতিয়া এই হ্ৰদটোৰ ওচৰলৈ আহে তেতিয়াই এই দলটো ৰহস্যজনকভাৱে নাইকিয়া হৈ পৰে আৰু কিছুদিন পিছত যেতিয়া জাপানী সৈন্য অসমলৈ আহিবলৈ এই ৰাস্তাটো পাৰ কৰি থাকে তেতিয়া তেওঁলোকৰ এই দল ৰহস্যময়ভাৱে নোহোৱা হৈ পৰে। কিন্তু এই দুটা দল কিয় নাইকিয়া হৈ পৰিল এইটো কথা পিছত কোনেও বুজিব নোৱাৰিলে। এই ৰহস্যময় ঘটনাটোৰ আঁৰত থকা আচল কাৰণটো কি কোনেও আজিলৈ ক'বই নোৱাৰে। দুই ফালৰ পৰাই নিজৰ নিজৰ সৈন্যবাহিনী দলক বিচাৰিবলৈ আৰম্ভ কৰা হয়, কিন্তু কোনেও সফল নহ'ল। পিছলৈ হেলিকপ্টাৰৰ সহায়ো লোৱা হ'ল, কিন্তু তেওঁলোকৰ সৈন্যবাহিনীক কেতিয়াও পোৱা নগ'ল। পিছলৈ আমেৰিকান সৈন্যবাহিনীৰ আন এটা দল যেতিয়া ইয়ালৈ পৰীক্ষা কৰিবলৈ আহে তেতিয়া তেওঁলোকো ইয়ালৈ আহি হেৰাই যায় আৰু লাহে লাহে যেতিয়া এই ঠাইখনৰ কথা সকলোৱে গম পায় তেতিয়া বিজ্ঞানীসকলে ইয়ালৈ আহি এই ঠাইখনৰ ওপৰত পৰীক্ষা কৰিব বিচাৰে। তেওঁলোকে এই ঠাইখনলৈ নাযায়, বৰঞ্চ দূৰৰ পৰাই কিছুমান যন্ত্ৰৰ সহায়ত ঠাইখনৰ পৰীক্ষা কৰে। তেওঁলোকে যেতিয়া ঠাইখনৰ ফটো উঠায় তেতিয়া ফটোবোৰ ভালকৈ পৰিষ্কাৰ নাহে। বহুতোবাৰ প্ৰয়াস কৰাৰ পিছতে এই ঠাইকেইখনৰ স্পষ্ট ফটো আহিছিল। বন্ধুসকল, বিজ্ঞানীসকলে কয় যে ঠাইখনত কিছুমান অদ্ভুত ৰেডিয়েশ্যন আছে, যাৰ ফলত ঠাইখনৰ ফটো ভালদৰে নাহে। আনহাতে পিছলৈ বহুতো মানুহে এইটোও কয় যে এই হ্ৰদটোৰ তলত এলিয়েনৰ বসবাস আছে। কোৱা হয় যে এলিয়েনে মানুহৰ ওপৰত পৰীক্ষা কৰিবলৈ এই হ্ৰদটোক বাছনি কৰিছে। ইয়াৰোপৰি তাৰে স্থানীয় লোকসকলৰ মতে এটি লোককথা প্ৰচলিত আছে। তেওঁলোকে কয় যে এসময়ত ইয়াত এখন গাঁও আছিল আৰু সেই গাঁওখনৰ কেইজনমান লোকে এই হ্ৰদটোৰ পৰাই এটা বিশাল মাছ মাৰিছিল। মাছটো আকাৰত বহুত ডাঙৰ আছিল। ইমান ডাঙৰ মাছ পোৱাত গাঁওবাসীয়ে সকলোৱে মিলি আনন্দত উৎসৱ পালন কৰিবলৈ বিচাৰিলে, কিন্তু গাঁৱৰ এজনী বৃদ্ধ মহিলা আৰু তেওঁৰ নাতিনীয়েকে এই উৎসৱটোত অংশগ্ৰহণ কৰা নাছিল। তেওঁলোকৰ এনে ভাৱ হৈছিল কিবা নহয় কিবা বেয়া হ'বলৈ গৈ আছে আৰু সেইবাবে তেওঁলোকে সেই ৰাতিটোতে গাঁওখন এৰি গুচি গ'ল আৰু কোৱা হয় যে সেই ৰাতিটোতে এই গাঁওখন নাইকিয়া হৈ পৰিল। বহুতো মানুহে কয় যে এই সম্পূৰ্ণ গাঁওখন এই হ্ৰদটোৰ ভিতৰতে ডুবি গ'ল। তাৰে স্থানীয় লোকসকলে এইটোও কয় যে এই হ্ৰদটোত বৰ্তমান সময়তো এটা বিশাল জন্তু আছে যিটোৱে সকলো বস্তুবোৰ খাই পেলায় আৰু সেইবাবে মানুহে এই ঠাইখনলৈ যাবলৈ ভয় কৰে। বৰ্তমান সময়ত ভাৰত আৰু ম্যানমাৰৰ সীমান্তত থকা এই ঠাইখন পৰ্যটনস্থলী হৈ পৰিছে। যদি আপুনিও এই ঠাইখনত যাব বিচাৰে তেন্তে নিশ্চয় যাব পাৰে। আচলতে এই হ্ৰদটোৰ ওচৰত আপোনালোকক যাব দিয়া নহয়ে, বৰঞ্চ ঠাইখনত বহুত দূৰৰ পৰাই দেখুওৱা হয় আৰু আপোনালোকে সেই ঠাইখনৰ ফটো উঠাব পাৰে। বন্ধুসকল, যদি আপুনি যাব বিচাৰে তেতিয়া নিশ্চয় কমেণ্ট কৰি জনাই দিব। এই ঠাইখন অৰুণাচলৰ পাছুং নামৰ এখন অঞ্চলত অৱস্থিত। বন্ধুসকল, ঠাইখনৰ ৰহস্য কি আজিলৈ কোনেও ভালদৰে ক'ব পৰা নাই। আশা কৰোঁ বন্ধুসকল ভিডিঅ'টি চাই ভাল পালে, সেইবাবে লাইক কৰিব, লগতে ভিডিঅ'টি শ্বেয়াৰ কৰিব নাপাহৰিব আপোনাৰ বন্ধুৰ লগত। ইয়াৰোপৰি এনেকুৱা ধৰণৰ ইণ্টাৰেষ্টিং ভিডিঅ' আগলৈ চাবলৈ আশা কৰোঁ আমাৰ চেনেলটি ইতিমধ্যে ছাবস্ক্ৰাইব কৰিছে, লগতে ঘণ্টা বাটনটো দবাই দিয়ক। তেন্তে আজি ইমানখিনিয়ে, লগ ধৰি নেক্সট ভিডিঅ'ত। ধন্যবাদ। জয় আই অসম, জয় ভাৰত।